মাছু মাছ সাংঘাতিক মাছ, মাজুলীৰ মাছুৱৈ জালত দৈত্যাকাৰ মাছ, চেঞ্চুৰী পাৰ কৰা 112 কেজি ওজনৰ গৰুৱা মাছ, এজন দুজনে দাঙিব নোৱাৰা এই মাছটো উঠিল মাজুলীৰ মাছুৱৈৰ জালত। মাজুলীৰ মাছগাঁৱৰ সমীপৰ ব্ৰহ্মপুত্ৰত বৃহৎ আকাৰৰ এই মাছটো ধৰিবলৈ সক্ষম হ'ল দুজন মাছুৱৈ। নদীত জাল বাই থাকোঁতে জালত লাগিল 1 কুইণ্টল 12 কেজি ওজনৰ এই গৰুৱা মাছটো। জালত লগা মাছটো দেখি প্ৰথমে ভয়ে খাইছিল মাছুৱৈ দুজনে। কিন্তু জালৰ পৰা মাছটো দাঙিব নোৱাৰাৰ খবৰ বিয়পি পৰাৰ লগে লগে হোৱা ধোৱা লাগিল সমগ্ৰ অঞ্চলটোত। লগে লগে মাছটো চাবলৈ নদীৰ পাৰত ভিৰ কৰিলেহি অগণন লোকে। দুই এজনে আকৌ দৈত্যাকাৰ মাছটোৰ সৈতে চেলফিও ললে। মাছটো ভাৰ বান্ধি এইবাৰ কমলাবাৰী মাছৰ বজাৰ পোৱালেগৈ মাছুৱৈ কেইজনে। আগে আগে মাছ, পাছে পাছে মানুহৰ কিৰিলি। 112 কেজি ওজনৰ মাছটো জোখা হ'ল কমলাবাৰী মাছৰ বজাৰত। কমলাবাৰীত গৰুৱা মাছটোৰ গ্ৰাহক নোপোৱাৰ বাবে লগে লগে লৈ যোৱা হ'ল লখিমপুৰলৈ। লখিমপুৰৰ মাছৰ বজাৰতো একেই পৰিৱেশ, সকলোৱে হেতাও পৰা লগালে মাছটো চাবলৈ। হ'বই দিয়কচোন, ইমান ডাঙৰ মাছ, কিন্তু সকলোৱে আহি মাছটো চালে ঠিকেই, মাছটো কিনিবলৈ গ্ৰাহকহে নোলালে জানো। কাৰণ ইমান ডাঙৰ মাছটো চাব পাৰি, গোটে গোটে আৰু কিনিবতো নোৱাৰি। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন আৰু মাজুলীৰ পৰা সঞ্জিত সম্বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।